কটনিয়ানৰ বিজেপিত যোগদানৰ জোৱাৰ। এইবাৰ কটন বিশ্ববিদ্যালয়ৰ সভাপতি নিয়ৰ ডেকাৰ বিজেপিত যোগদান। কেইদিনমান পূৰ্বে সাধাৰণ সম্পাদক অভিষেক মহন্তই কৰিছিল যোগদান। কা আন্দোলনত ছাত্ৰ সমাজক প্ৰতিনিধিত্ব কৰা ভীৰক পাটোৱাৰীও কিছুদিন পূৰ্বে বিজেপিত যোগদান কৰে। পীয়ুষ হাজৰিকা আৰু ভৱেশ কলিতাই গেৰুৱা টুপি পিন্ধাই দললৈ আদৰে আটাইকে। আপোনালোকক জনাওঁ যে কটনিয়ানৰ বিজেপিত যোগদানৰ জোৱাৰ উঠিছে। এইবাৰ কটন বিশ্ববিদ্যালয়ৰ সভাপতি নিয়ৰ ডেকাই বিজেপিত যোগদান কৰে। কেইদিনমান পূৰ্বে সাধাৰণ সম্পাদক অভিষেক মহন্তইও কৰিছিল যোগদান। কা আন্দোলনত ছাত্ৰ সমাজক প্ৰতিনিধিত্ব কৰা হীৰক পাটোৱাৰীও কিছুদিন পূৰ্বে বিজেপিত যোগদান কৰিছিল। পীয়ুষ হাজৰিকা আৰু ভৱেশ কলিতাই গেৰুৱা টুপি পিন্ধাই দললৈ আদৰে আটাইকে। প্ৰায় 20 গৰাকী কটনিয়ানে বিজেপিত যোগদান কৰিছে। বিশ্ববিদ্যালয়ৰ NSY-ৰ সাধাৰণ সম্পাদক গুঞ্জন বৰ্মনেও যোগদান কৰে বিজেপিত। বিজেপিৰ নীতি আদৰ্শৰ প্ৰতি আকৃষ্ট হৈ বিজেপিত যোগদান কৰা বুলি মন্তব্য নিয়ৰ ডেকাৰ। গতিকে ৰাইজৰ লগত থকাটো প্ৰথম জৰুৰী কথা। গতিকে ৰাইজৰ লগত থকাৰ সিদ্ধান্ত সেইবাবে ভাৰতীয় জনতা যুৱ মৰ্চাত আজি যোগদান কৰিছে। প্ৰথম অৱস্থাত যেতিয়া জেনেৰেল ছেক্ৰেটেৰী জইন কৰিছিলে তেতিয়া দেখিবলৈ পোৱা গৈছিল যে আমি প্ৰতিবাদ হৈছিলে, তোমালোকে নিজেই প্ৰতিবাদ কৰিছিলে, তোমালোকে ভয়টো প্ৰতিবাদ কৰিছিলে আৰু তাত কৈছিলে যে আমি আদৰ্শৰ পৰা বিচলিত নহওঁ। কিন্তু তাৰ ঠিক তাৰ পাছতে দেখিবলৈ পোৱা গৈছে আজি গোটেই একাংশ ছাত্ৰ কটনিয়ানে আহি যোগদান কৰিছে। আচলতে কথাটো এনেকুৱা, প্ৰতিবাদ কিমান সংখ্যকে কৰিব সেই বিষয়টো চাব লাগিব আপোনালোকে। এটা কেমেৰাত কটনিয়ান আপোনাৰ আধা কটনিয়ানো আপুনি ধৰি ৰাখিব নোৱাৰে এটা কেমেৰা লেন্সত। গতিকে মানুহৰ আপত্তি থাকিব পাৰে, এইখন গণতন্ত্ৰ, মানুহৰ বিভিন্ন দিশত আপত্তি থাকিব। আমাৰো তেওঁলোকৰ কথা বতৰাক লৈ আপত্তি আছে, তেওঁলোকৰ দলক লৈ আমাৰো আপত্তি আছে। গতিকে সকলোৰে নিজৰ নিজৰ সিদ্ধান্ত, প্ৰতিবাদ হ'ব পাৰে, গণতান্ত্ৰিক অধিকাৰ আছে। কিন্তু তাৰ সলনি যদি মাৰপিট বাহ লৈ ৰাজনীতি কৰে তেনেবিলাক কথাটো মানি ল'ব নোৱাৰি ন। গতিকে আমি ভাবিলোঁ যে বিজেপিৰ পক্ষত থাকি ভাৰতীয় জনতা যুৱ মৰ্চাৰ হৈ কাম কৰি অসম তথা ভাৰতৰ যুৱচামৰ বাবে কাম কৰি যাম।